বিষয়ববী আছে তেওঁলোকক তাত নিমন্ত্রণ কৰিছিলে আমাৰ জিলা পৰিষদসকলক মাতিছিলে নির্বাচিত পঞ্চায়েতৰ সভাপতি সভানেত্রীসকলক মাতিছিলে আঞ্চলিক পঞ্চায়েতৰ সদস্যসকলক মাতিছিলে আমাৰ তিনিটা মণ্ডলৰ বিষয়ববীসকলক মাতিছিলে আৰু তাত মৰছাৰ সভাপতি সভানেত্রীসকলক মাতিছিলে তাত তেওঁলোকৰ মতামত লব কাৰণে এইটো গোটেই অসমতে এইটো প্ৰক্ৰিয়া আছে আমাৰ ভাৰতীয় জনতা পাৰ্টিয়ে চলাইছে কাৰণ আপোনালোকে জানে ভাৰতীয় জনতা পাৰ্টিয়ে গণতান্ত্ৰিক দল আৰু কেডাৰবেছ দল আৰু সেইকাৰণে আমাৰ দলীয় কৰ্মকৰ্তাই ৰায় লৈ পেলাই টিকটটো ফাইনেল কৰিব আৰু সেই উদ্দেশ্য আগত ৰাখি তেখেতসকলে ৰাজ্যিক পৰ্যায়ত এজন বিষয়বীয়ে পঠাইছিলে এই তাত তেখেতসকলে এটা কৈছিলে যে আমাক তিনজন মানুহৰ নাম আপোনালোকে ক'ব ফাৰ্ষ্ট চইচ ছেকেণ্ড চইচ থাৰ্ড চইচ এই তেতিয়া ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড চইজত তেতিয়া সকলোৱে ইয়াত থকা উপস্থিত যিসকল গৈছিলে মই জনাত 99% ভাস্কৰ শৰ্মাৰ নামটো প্ৰথম কৈছে তাৰপিছত ছেকেণ্ড চইচ যেতিয়া থাৰ্ড চইচ কৈছে তেতিয়া বহুতে মণ্ডল সভাপতি হিচাপে মোৰ নাম কৈছে কোনোবাই ভাৰেশ্বৰ মৰাণৰ নাম কৈছে কোনোবাই ভীম কৰ্মকাৰৰ নাম কৈছে সেই কথাটোহে আপোনালোক কৈছে আমি টিকট কাৰণ ভাৰতীয় জনতা পাৰ্টীৰ টিকট এপ্লাই কৰিব নালাগে ভাৰতীয় জনতা পাৰ্টীৰ টিকট এপ্লাই কৰিব নালাগে সেইটো আমাৰ যিসকল আমাৰ ৰাজ্যিক পৰ্যায় আৰু কেন্দ্ৰীয় পৰ্যায়ৰ বিষয়বোৰ আছে তেওঁলোকে নিজে চুজ কৰি পেলাই দিয়ে খালি মতামতটো যাবলৈ কোনে কোনে ইচ্ছুক আৰু এই প্ৰক্ৰিয়াটোতহে সেই নামখিনি আহিছে জনতা পাৰ্টিৰ যি নেতৃবৃন্দ আছে আৰু কেন্দ্ৰীয় যি নেতৃবৃন্দ আছে আমি সকলোলৈ এটা আহ্বান জনাবৰ নিমিত্তে আজি আমি আপোনালোকৰ লগত আজি আমি এই অনুষ্ঠানত আমি সকলোৱে লগ হৈছোঁ আমাৰ আহ্বান এটা আছে ৰাজ্যিক নেতৃত্ব আৰু কেন্দ্ৰীয় নেতৃত্বলৈ যে মাৰ্ঘেৰিটা বিধানসভা সমষ্টিত ভাস্কৰ শৰ্মা ডাঙৰীয়াদেৱে যোৱা 16 চনৰ পৰা তেওঁ বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে আৰু দলৰ সকলো পৰ্যায়ৰ লগত তেখেতে অমিল মিলেৰে দলটো তেওঁ যোৱা 5টা বছৰ বিধায়ক হিচাপে তেওঁ কাম কৰি যোৱাত আমাক সুৰক্ষা আৰু উদ্দীপনা সহযোগিতা কৰিলে গতিকে তেখেতক এইখিনি ক্ষেত্ৰত দলৰ সকলো পৰ্যায় কৰ্মী জিলা পৰিষদ সকলো আছে ইয়াৰ সকলো গাঁও পঞ্চায়ত আমাৰ নিৰ্বাচিত সভাপতি আঞ্চলিক সদস্য আছে আমাৰ ইয়াত আজি দলৰ মূল সমিতি যি বিষয়ববীয়া সকলোৱে ইয়াত আজি উপস্থিত আছে সকলো মৰ্চাৰ আমাৰ ইয়াত বিষয়বীয়াসকল উপস্থিত আছে সকলোৱে আমি আমাৰ ৰাজ্যিক আৰু কেন্দ্ৰীয় নেতৃত্বলৈ এটা আহ্বান জনাইছোঁ যে আগন্তুক যি 2021 চনৰ বিধানসভা নিৰ্বাচন এই নিৰ্বাচনত মাননীয় ভাস্কৰ শৰ্মা ডাঙৰীয়াদেৱক প্ৰাৰ্থিত্ব পুনৰ তেওঁক প্ৰদান কৰিব লাগে এইকাৰণে তেখেতক দলৰ কৰ্মী সকলোৱে তেখেতৰ লগত লগ দি আছে আৰু এই সমষ্টিটোৰ সকলো পৰ্যায়ৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আৰু ৰাইজে তেখেতক বিচাৰিছে গতিকে ভাস্কৰ শৰ্মাদেৱক প্ৰাৰ্থিত্ব প্ৰদান কৰি যোৱা পঞ্চায়ত নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনত যেনেধৰণে আমি বিপুল ভোটত আমি বিজয় সাব্যস্ত কৰিলোঁ তাতকৈ অধিকসংখ্যক ভোটত আমি এই সমষ্টি ভোটাৰ ৰাইজৰ সহযোগিতা আৰু দলৰ সকলো পৰ্যায়ৰ কৰ্মীৰ সহযোগিতাত আমি বিজয় নিশ্চিত এইকাৰণে আমি কেন্দ্ৰীয় নেতৃত্ব আৰু ৰাজ্যিক নেতৃত্বক আহ্বান জনাইছোঁ যে ভাস্কৰ শৰ্মা ডাঙৰীয়াদেৱক পুনৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিব লাগে এই আহ্বান জনোৱাৰ নিমিত্তে আমি এইখিনি আজি আপোনালোকক আজি ইয়াত সংবাদমেলৰ জৰিয়তে আমি আমাৰ শিক্ষক নেতৃত্বক আমি অৱগত কৰিবৰ নিমিত্তে আজি সংবাদমেল আয়োজন কৰিছোঁ।